নমস্কার, এই মুহূর্তত দিবলৈ লৈছো আজিৰ দুপৰীয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 7 ফেব্ৰুৱাৰী। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে। আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক দৰ্শকসকল, আজি দুপৰীয়াৰ খবৰকেইটা আৰম্ভ কৰোঁ। এই মুহূৰ্তত দিবলৈ লৈছো দুপৰীয়াৰ প্ৰথমটো খবৰ। ইনষ্টাগ্ৰামত ৰীল বনাই ভাল পোৱা সকলৰ বাবে আহিছে সুখবৰ। পুনৰবাৰ মিডিল অসমৰ দৰ্শকসকলক জনাবলৈ লৈছো ইনষ্টাগ্ৰামত ৰীল বনাই ভাল পোৱা সকলৰ বাবে আহিছে এটা ডাঙৰ খবৰ। ইনষ্টাগ্ৰামত ৰীল বনাই উপাৰ্জন কৰাত এতিয়াৰ পৰা লাখ লাখ টকা টকা উপাৰ্জনৰ বিকল্পও তেওঁলোকৰ সন্মুখত। ইনষ্টাগ্ৰামে বোনাস দিয়াৰ লগতে এতিয়াও ই নতুন বস্তু দিব পাৰে। পুনৰবাৰ মিডিল অসমৰ দৰ্শকসকলক কেৱল জনাবলৈ লৈছো ইনষ্টাগ্ৰামত ৰীল বনাই উপাৰ্জন কৰা লোকসকলৰ বাবে আহিছে এটা সুখবৰ। ইনষ্টাগ্ৰামত জৰিয়তে টকা উপাৰ্জন কৰিব পাৰিব লাখ লাখ টকা। আজি দুপৰীয়াৰ দ্বিতীয়টো খবৰ হৈছে, আজি হৈছে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী দীপলিনা ডেকাৰ জন্মদিন। হাঁহি মুখীয়া দীপলিনা যুৱ প্ৰজন্মৰ মাজত অতি জনপ্ৰিয়। ছ'চিয়েল মিডিয়াতো দীপলিনাৰ আছে বহু অনুৰাগী। পুনৰবাৰ জনাবলৈ লৈছো দৰ্শকসকল, আজি হৈছে জনপ্ৰিয় কণ্ঠশিল্পী দীপলিনা ডেকাৰ আজি হৈছে উপভেজা দিন। আপোনালোকেও কমেণ্ট ছেকশ্যনত উপভেজা দিনৰ শুভেচ্ছা জনাওক। দিবলৈ লৈছো দুপৰীয়াৰ তৃতীয়টো খবৰ। দৰ্শকসকল, মুহূৰ্তৰ ভিতৰতে তছনছ হৈ পৰিছে সকলো। ইতিহাসত আটাইতকৈ ডাঙৰ ভূমিকম্প তুৰ্কীত। ভয়ংকৰ ভূমিকম্পত মৃতকৰ সংখ্যা 4,000লৈ বৃদ্ধি। 25,000লৈ মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা। 5,600তকৈ অধিক অট্টালিকা ভাঙি তছন হৈ পৰিছে ভূমিকম্পত। তুৰ্কীৰ এটাৰ পাছত আন এটা প্ৰচণ্ড ভূমিকম্প। এতিয়ালৈ 20 বাৰতকৈও অধিক অনুভূত হৈছে জোকাৰণি। যোৱাকালি পুৱা 7.8 প্ৰাবল্যত ভূমিকম্প অনুভূত হৈছে। বৰ্তমানেও শ শ লোক আবদ্ধ হৈ পৰিছে ধ্বংসস্তপ্ত পদত। আৰু তাৎক্ষণিকভাৱে প্ৰশাসনৰ উদ্ধাৰ অভিযান অব্যাহত আছে। তুৰ্কীত 7 দিনৰ বাবে শোক পালন ঘোষণা। পুনৰবাৰ জনাবলৈ লৈছো দৰ্শকসকল, তুৰ্কীত 7 দিনৰ বাবে শোক পালন কৰাৰ কথা ঘোষণা কৰা হৈছে। তাৎক্ষণিকভাৱে প্ৰশাসনৰ উদ্ধাৰ অভিযান আৰম্ভ হৈছে। এই মুহূৰ্তত আগবাঢ়িছো পৰৱৰ্তী খবৰটোলৈ। এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। বছৰি 37,000তকৈ টকা দিব চৰকাৰে। 18 বছৰ বয়সৰ পৰাই কৰিব পাৰিব এই আবেদন। প্ৰতি মাহে আপোনাৰ একাউণ্টত জমা হ'ব 3,000 টকা। কেন্দ্ৰীয় চৰকাৰৰ এক অভিলাষী আঁচনি। পেঞ্চন হিচাপে মাহেকত চৰকাৰে আগবঢ়াব 3,000 টকা। 18 বছৰৰ হিতাধিকাৰীয়ে প্ৰতি মাহে জমা থব লাগিব 55 টকাকৈ। 40 বছৰ বয়সৰ হিতাধিকাৰীয়ে জমা দিব লাগিব 200 টকা। শ্ৰমিকৰ ভিত্তিকাল সুৰক্ষাৰ বাবে এই আঁচনি গ্ৰহণ কৰিছে চৰকাৰে। 60 বছৰৰ পিছত পেঞ্চন হিচাপে শ্ৰমিকে লাভ কৰিব 3,000 টকাকৈ ধনৰাশি। প্ৰধানমন্ত্ৰী শ্ৰমযোগী মানদণ্ড পেঞ্চন যোজনাৰ অধীনত লাভ কৰিব এই সুবিধা। এই মুহূৰ্তত পুনৰবাৰ জনাবলৈ লৈছো দৰ্শকসকল, কেনেকৈ আপোনালোকে আবেদন কৰিব। অসংগঠিত শ্ৰমিক যাৰ মাহিলী উপাৰ্জন 15,000টকাই কম, এই আঁচনিৰ বাবে আবেদন কৰিব পাৰিব। হিতাধিকাৰীৰ লগত থাকিব লাগিব সঞ্চয় বেংক একাউণ্ট আৰু আধাৰ নম্বৰ। যোগ্য হিতাধিকাৰীয়ে নিকটতম অৰ্থাৎ ওচৰৰ CSC কেন্দ্ৰত গৈ কৰিব পাৰিব এই আবেদন। জনধন একাউণ্ট নম্বৰেৰে পঞ্জীয়ন কৰিব পাৰিব। পেঞ্চন লাভ কৰি থকাৰ সময়ত হিতাধিকাৰীৰ মৃত্যু হ'লে পত্নীয়ে লাভ কৰিব পেঞ্চনৰ 50%। আজিৰ দুপৰীয়াৰ পৰৱৰ্তী খবৰটো হৈছে সকলোৰ বাবে জানিবলগীয়া খবৰ, মই ক্ষমা প্ৰাৰ্থী। সামাজিক মাধ্যম যোগে শিৱসাগৰৰ বিধায়ক কুশীল গগৈয়ে খুজিলে ক্ষমা, কিন্তু কিয় অসমবাসী ৰাইজক ক্ষমা খুজিব লগা হ'ল জানেনে?
অসম বাহী রাইজক ক্ষমা খুঁজিলে শিবসাগৰৰ বিধায়ক উখিল গগৈয়ে। সামাজিক মাধ্যম যোগে শিবসাগৰৰ বিধায়কগৰাকীয়ে ক্ষমা খোজাৰ কাৰণ কি জানেনে আপুনি? পুনৰবাৰ জনাবলৈ লৈছো দৰ্শকসকল, যোৱা এক ফেব্ৰুৱাৰী পিছবেলাৰ পৰা তেওঁ যোগাযোগ বিচ্ছিন্ন হৈ আছিল। আকস্মিকভাৱে পুত্ৰ নাচিকতাৰ সৈতে জম্মু কাশ্মীৰলৈ যাবলগীয়া হোৱাত মোবাইল বন্ধ আছিল বুলি উল্লেখ কৰে তেওঁ। জম্মু কাশ্মীৰৰ সুকীয়া যোগাযোগ নম্বৰ নোলোৱাৰ বাবে বন্ধ আছিল তেওঁৰ মোবাইল। একেদিনত দেশ তথা ৰাজ্যৰ কেইবাটাও গুৰুত্বপূৰ্ণ ঘটনা ঘটিছিল। কেন্দ্ৰীয় চৰকাৰৰ বাজেট G20ৰ বৈঠক, অসমত অবৈধ স্বামী গ্ৰেপ্তাৰ অভিযোগে ধৰি কেইবাটাও ঘটনা। কিন্তু কাশ্মীৰত থকাৰ বাবে ইয়াৰ কোনো এটা বিষয়ত মন্তব্য দিবলৈ নাপায় ক্ষমা খোজে উখিল গগৈয়ে। কাশ্মীৰ ভ্ৰমণ সম্পৰ্কে উখিল গগৈয়ে কয় যে, কাশ্মীৰলৈ মই যদিও এইবাৰ দ্বিতীয়বাৰ গৈছিলোঁ, আচলতে এইবাৰেই প্ৰথম বুলি ক'ব পাৰি। কাৰণ আগৰবাৰ কাশ্মীৰ চাবলৈ সুযোগ পোৱা নাছিলোঁ, কেৱল এখন ছেমিনাৰতহে যোগ দিছিলোঁ। প্ৰাকৃতিক দৃশ্যৰ ভৰপূৰ জম্মু কাশ্মীৰ ভ্ৰমণ কৰি উখিল গগৈৰ মন্তব্য, কাশ্মীৰ কেৱল ভাৰতৰ পৰ্যটনেৰেই এটা অতি অনুপম স্থলী এনেকুৱা নহয়। জম্মু কাশ্মীৰ ইয়াৰ ভূৰাজনৈতিক অৱস্থানৰ বাবে প্ৰসিদ্ধ। ইমানেই নহয়, পুত্ৰৰ আৱদাৰত বৰফত পাগৰি উখিল গগৈ দুদিন জ্বৰতো ভোগা বুলি উল্লেখ কৰিছে। উখিল গগৈৰ এই ভ্ৰমণৰ সময়ত পুত্ৰ নচিকেতা আৰু অংকুৰ থামুলি ফুকন উপস্থিত আছিল। আগবাঢ়িছো দুপৰীয়াৰ পৰৱৰ্তী খবৰটোলৈ। ৰাজ্যত গ্ৰেপ্তাৰ হ'ব পাৰে 1,00,000 স্বামী। মুখ্যমন্ত্ৰীৰ এটা টুইটক লৈ চাঞ্চল্য। থানাই থানাই ৰুজু হ'ব পাৰে অধিক গোচৰ। বিগত এটা বছৰত গৰ্ভৱতী 1,00,000ৰো অধিক কিশোৰী। জিলাই জিলাই গৰ্ভৱতী কিশোৰীৰ তালিকা প্ৰকাশ। ৰাজ্যত গ্ৰেপ্তাৰ হ'ব পাৰে 1,00,000 কয় স্বামী। এই মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এটা টুইট লৈ চাঞ্চল্য হৈ পৰিছে। পুনৰবাৰ মিডিল অসমৰ দৰ্শকসকলক জনাবলৈ লৈছো, থানাই থানাই ৰুজু হ'ব পাৰে 1,00,000 অধিক গোচৰ। মুখ্যমন্ত্ৰীৰ এটা টুইটক লৈ চাঞ্চল্য হৈ পৰিছে আৰু ৰাজ্যত গ্ৰেপ্তাৰ হ'ব পাৰে 1,00,000 কয় স্বামী। আজিৰ দুপৰীয়াৰ শেষৰ খবৰটো হৈছে উচ্ছেদৰ বিৰোধিতাৰে উত্থাল জুৰীয়া। প্ৰায় 300খন চৰৰ শ শ ৰাইজৰ প্ৰতিবাদ। পুনৰবাৰ জনাবলৈ লৈছো, উচ্ছেদৰ বিৰোধিতাৰ উত্তাল হৈ পৰিছে জুৰীয়া। প্ৰায় 30খন চহৰৰ শ শ ৰাইজৰ প্ৰতিবাদ। দৰ্শকসকল, এই ভিডিঅ'টোৰ মাধ্যমেৰে দুপৰীয়াৰ এইকেইটা খবৰ চমুকৈ আপোনালোকৰ আগত দিবলৈ চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে তেন্তে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ।